আপোনালোকে নিশ্চয় পাৱাৰ ক্লিন বা ক্লিন মাষ্টাৰ এনেকুৱা ক্লিনাৰ এপ ব্যৱহাৰ কৰে, ময়ো কৰিছিলোঁ। কিন্তু আজি এই মোৰ ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে সেই এপছবোৰ ডিলেট কৰি দিব। কিয় ডিলেট কৰি দিব সেইটো আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। চ' বলকচোন ভিডিঅ' ষ্টাৰ্ট কৰোঁ। অঁ, প্ৰথমতে আপুনি যোনটো ক্লিনাৰ এপ ব্যৱহাৰ কৰে সেইটো যিকোনো হ'ব পাৰে, ক্লিন মাষ্টাৰ হ'ব পাৰে, পাৱাৰ ক্লিন হ'ব পাৰে। চ' কি কৰে সেইবোৰে, সেইবোৰে কি কৰে, আপোনালোকৰ আপোনালোকে মোবাইলত ইনষ্টল কৰিলে, ইনষ্টল কৰি বঢ়িয়াকৈ মাজে মাজে 1 ঘণ্টা 2 ঘণ্টা মূৰত ক্লিন কৰি থাকিলে, চ' কি হ'ল, আপোনালোকক ক্লিন কৰিবলৈ এটা মেছেজ আহি যায় সেই এপছটোৰ জৰিয়তে। চ' সেই এপছটোৱে আপোনাৰ বেকগ্ৰাউণ্ডত দৌৰি থাকে। চ' আপোনালোকেতো জানেই বেকগ্ৰাউণ্ডত যিবোৰ এপ হেভি হেভি এপ দৌৰি থাকে, তো সেইবোৰক চাৰ্জো বেছিকৈ খাব। তো প্ৰথম সমস্যা হ'ল আপোনালোকৰ আপোনালোকৰ চাৰ্জ বেছিকৈ যাব। আপোনালোকে জানেই বাহিৰত গ'লে চাৰ্জৰ কিমান অভাৱ আমি অনুভৱ কৰোঁ। চ' প্ৰথমতে সেইটো কাম আপুনি সেইটো এপছযোৰে ৰাখে, তেতিয়াহ'লে আপোনালোকৰ বেকগ্ৰাউণ্ডটো ৰান কৰি থাকিব আৰু বেকগ্ৰাউণ্ডটো ৰান কৰাৰ ফলত আপোনালোকৰ চাৰ্জ বহুকৈ খাব। আৰু ছেকেণ্ড অপশ্যনটো হ'ল আপোনালোকৰ ধৰক মোবাইলৰ যিকোনো ৰেম হ'ব পাৰে, 4 GB, 3 GB, 2 GB। চ' সেইবোৰ আপোনালোকৰ ধৰক ডাঙৰ হেভি হেভি এপছ আছে আৰু আপুনি কোনোবা ক্লিনাৰ এপো ব্যৱহাৰ কৰে, চ' সেইটো যদি বেকগ্ৰাউণ্ডত ৰান কৰি থাকে, ক্লিনাৰ এপটো বেকগ্ৰাউণ্ডত ৰান কৰি থাকিলেতো আপুনি জানেই আপোনালোকৰ ৰেম কম, ধৰক আপোনালোকৰ ৰেম কম আৰু আপুনি সেইটো এপছো বেকগ্ৰাউণ্ডত ৰান কৰি আছে, চ' কি হ'ব তাৰ ফলত কি হ'ব, আপোনালোকৰ ৰেমৰ অভাৱ হ'ব। চ' এইটো হ'ল ছেকেণ্ড কাৰণ। আৰু থাৰ্ড কাৰণ হ'ল আপোনালোকৰ যোনটো মোবাইল, এণ্ড্ৰইড মোবাইল, আজিকালি বাৰু চব সকলো এণ্ড্ৰইড মোবাইল। চ' এণ্ড্ৰইডটো হ'ল গুগলৰ বস্তু। এণ্ড্ৰইডে আপোনালোকৰ মোবাইলত কোনো ভাইৰাছ আহিবলৈ নিদিয়ে, গতিকে আপুনি ভাইৰাছৰ টেনশ্যনে নল'ব। চ' আপোনালোকে নিশ্চয় প্লে' ষ্টৰৰ পৰাই যিকোনো এপছ ডাউনলোড কৰে। চ' আপোনালোকে যদি বেলেগ কিবাহৰ পৰা ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকৰ ভাইৰাছ হোৱাৰ চান্স থাকে, কিন্তু যদি আপুনি সদায় প্লে' ষ্টৰৰ পৰাই ডাউনলোড কৰে তেতিয়াহ'লে ভাইৰাছ হোৱাৰ কোনো চান্স নাথাকে। কাৰণ প্লে' ষ্টৰ হ'ল গুগলৰ বস্তু, কাৰণ গুগলে সকলো এপ চেক কৰিয়ে প্লে' ষ্টৰত দিয়ে। প্লে' ষ্টৰত থকা এপছবোৰৰ কোনো ভাইৰাছ নাথাকে, গতিকে ভাইৰাছৰ আপুনি টেনশ্যনেই নল'ব। গতিকে এণ্ড্ৰইডটো হ'ল গুগলৰ বস্তু, গতিকে এণ্ড্ৰইডত কোনো ভাইৰাছ আহিলে গুগলে আপোনাক আপোনাক আপোনাৰ কোনো পাৱাৰ ক্লিনে এইবোৰ ভাইৰাছ চেছ কৰিব নোৱাৰে। এণ্ড্ৰইডটো হ'ল বহুত ডাঙৰ গুগলৰ বস্তু হয়, চ' ইয়াত কোনো ভাইৰাছ আহিবই নোৱাৰে। আৰু ভাইৰাছ আহিলেও সি নিজে ক্লিন কৰি ল'ব। এণ্ড্ৰইডটো ইমান আপোনাতকৈ বহুত এণ্ড্ৰইডটো জ্ঞানী হয়, চ' সেইকাৰণে আপুনি কোনো পাৱাৰ ক্লিন বা ক্লিন মাষ্টাৰ এনেকুৱা ইয়াত ব্যৱহাৰ কৰা উচিত বুলি মই নাভাবোঁ। চ' আপোনালোকৰ যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকেতো জানিলে কি কি আপোনাৰ অসুবিধা হ'ব। প্ৰথম অসুবিধা হ'ব আপোনাৰ চাৰ্জ বেছিকৈ খাব, দ্বিতীয় অসুবিধা আপোনাৰ ৰেমৰ অভাৱ, আৰু তৃতীয় অসুবিধা হ'ল আপোনাৰ বেকগ্ৰাউণ্ডত ৰান কৰি থাকিব আৰু আপোনাৰ মোবাইলটো বেয়া হোৱাৰ চান্স থাকে, হেং মৰাৰ চান্স থাকে। আৰুতো মোবাইল হেং মাৰিলে আমি জানোৱেই কেনেকুৱা লাগে। চ' এইখিনিয়ে আছিল আজি এই সৰু ভিডিঅ'টোৰ দ্বাৰা। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক, কমেণ্ট কৰক আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। এইখিনিত থকা একে নাম আছে বৰ্তমান। থেংক ইউ।